এইবাৰ মই উপস্থিত আছো আৰ্মিৰ হৈতে জংঘলৰ মাজত আৰু এইখিনিতে মই আপোনালোকক জনাবলৈ বিচাৰিছো যে কিছু সময়ৰ পূৰ্বে উগ্ৰপন্থী আছিল এই ঘৰটোৰ ভিতৰতে আৰু তেওঁলোক ইতিমধ্যে ইয়াৰ পৰা আৰ্মি অহাৰ কথা গম পাই ইয়াৰ পৰা পলাই পত্ৰং দিছে আৰু এইবাৰ মোৰ হৈতে আছে কাবেৰী আৰু ইয়াৰ জৰিয়তে আৰ্মিয়ে আৰম্ভ কৰিছে তেওঁলোকৰ অভিযান কিছু মই দৃশ্য দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু কেনেধৰণে আৰ্মি ডগে সেই সন্ত্ৰাসবাদী বিচাৰি উলিওৱাৰ ক্ষেত্ৰত আৰ্মিক সহায় কৰি আহিছে তাৰ কিছু দৃশ্য আপোনালোকে দেখিবলৈ পাব। প্রাপ্ত সামরিক কুকুরবুরে সুরক্ষার ক্ষেত্র অতি গুরুত্বপূর্ণ ভূমিকা পালন করে। এই প্রশিক্ষণপ্রাপ্ত কুকুরবুরে অপরাধীর সন্ধান করার ক্ষেত্র কঠিনতম কার্য সমাধা করে অপরাধীক বিচারি উলিওয়াত সহায় করে। সেই সন্ত্ৰাসবাদীজন সেই উগ্ৰপন্থীজন আৰ্মিৰ চকুত ধূলি দি ইতিমধ্যে পলাই আহিছিল প্ৰায় 2-3 ঘণ্টাৰ পূৰ্বে আৰু সেই অপৰাধীজনেই বৰ্তমান আহি আশ্ৰয় লৈছিল জনবসতিপূৰ্ণ অঞ্চলত এঘৰ মানুহৰ ঘৰত আৰু ইয়াৰ ভিতৰতেই আৰ্মিয়ে বিচাৰি উলিয়াইছে আৰু এই মুহূৰ্তত মই আপোনালোকক কওঁ যে ইয়াত যিসকল ব্যক্তি আছে ইয়াৰ ভিতৰতে আছে সেই অপৰাধীজন কিন্তু আমাৰ দৃষ্টিত সেই অপৰাধীজন আমি বিচাৰি উলিয়াব পৰা নাই আৰ্মিয়েও বিচাৰি উলিয়াব পৰা নাই কিন্তু সাজু হৈছে সেই আৰ্মি ডগ আৰু যি ডগ ঘ্ৰাণ শক্তিৰ জৰিয়তে যি ডগে ইতিমধ্যে বিচাৰি উলিয়াব সেই অপৰাধীজন গতিকে আগবাঢ়ো বলক আৰু কেনেধৰণে আৰ্মিৰ ডগে সেই অপৰাধীজনক বিচাৰি উলিয়াই তাৰ দৃশ্য আমি আমাৰ কেমেৰাত বন্দী কৰোঁ। দেখিলোঁ যে কেনেধৰণে আৰ্মিৰ অপাৰেশ্যনত আৰ্মিৰ অভিযানত
আৰ্মি ডগে সহায় কৰিলে আৰ্মিক। মই এইখিনিতে কওঁ যে অপৰাধী বিচাৰি উলিওৱাৰ ক্ষেত্ৰত আৰু বিস্ফোৰক সামগ্ৰী বিচাৰি উলিওৱাৰ ক্ষেত্ৰত আৰ্মিৰ ডগ কোনো গুণেই কম নহয়। গতিকে এই দুয়োটা ডগলৈ আমাৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ বাবে আমাৰ ফালৰ পৰা এটা বিগ চেলুট। আন এটা বিষয়লৈ আহিছোঁ এবাৰ। অপৰাধীয়ে কাপোৰ এৰি থৈ গ'ল আৰু এইবাৰ ট্ৰেকাৰ ডগ ভূমি সাজু হৈছে। এইফালে আছে ভূমি আৰু ভূমিয়ে এবাৰ সেই কাপোৰ শুঙিব, গোন্ধ ল'ব আৰু তাৰপিছত বিচাৰি উলিয়াব সেই অপৰাধীগৰাকীক। গতিকে সেয়াই হৈছে আৰ্মি ডগ ট্ৰেকাৰ ডগ ভূমিৰ কাৰ্য। গতিকে আমি পলম নকৰোঁ, ব'লক এইবাৰ চাওঁ আৰ্মি ডগ ট্ৰেকাৰ ডগ ভূমিয়ে কেনেধৰণে অপৰাধীক বিচাৰি উলিয়ায়। গতিকে ব'লক। অপৰাধী য'তেই নাথাকক কিয়, য'তেই লুকাই নাথাকক কিয়, আৰ্মি ডগে বিচাৰি উলিয়াবই। এতিয়াও গৈ আছে আৰ্মি ডগ, বিচাৰি বিচাৰি গৈ আছে আৰু সেই যি গোন্ধ ল'লে আৰু সেই গোন্ধৰ ফ'ল' কৰি কৰি ইতিমধ্যে গৈ আছে ভূমি। গতিকে আমি তেওঁকো পিছা কৰি আছোঁ, তেওঁকো ফ'ল' কৰি আছোঁ। গতিকে ব'লক আমিও আগুৱাই গৈ থাকোঁ। মই কৈছিলোঁৱেই যে য'তেই লুকাই নাথাকক কিয়, সেয়া জংঘলতেই হওক বা কাৰোবাৰ ঘৰৰ ভিতৰতেই হওক বা পাব্লিকৰ মাজতেই হওক, অপৰাধীক বিচাৰি উলিওৱাৰ ক্ষেত্ৰত কিন্তু আৰ্মি ডগে কেতিয়াও কোনো ধৰণৰ কৃপণালী নকৰে আৰু গোন্ধ লৈ বিচাৰি বিচাৰি জংঘলৰ মাজত অপৰাধীক ইতিমধ্যে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে আৰ্মি ডগ ভূমিয়ে। গতিকে ভূমিলৈ আমাৰ ফালৰ পৰা চেলুট। প্ৰতিটো মুহূৰ্তত সহায় কৰে আৰ্মিক কুকুৰে। অৰ্থাৎ আমি যদি দেখা পাওঁ তেতিয়াহ'লে পেট্ৰলিঙৰ সময়তো আৰ্মি ডগে যথেষ্ট সহায় কৰে আৰ্মিক। মই যাবলৈ বিচাৰিছোঁ আন এটা ডেমৰ ফাললৈ আৰু এইবাৰ ইয়াত দেখা পাইছে গাৰ্ড ডগ সাজু হৈ আছে। বিশেষ এটা স্থানত পেট্ৰলিং চলি আছে আৰু তেনে সময়তে দুজন অপৰাধী আহি সেই পেট্ৰলিঙৰ মাজেৰে পাৰ হৈ যোৱাৰ চেষ্টা কৰিছে। কিন্তু কুকুৰৰ যি ঘ্ৰাণ শক্তি আছে সেই ঘ্ৰাণ শক্তিৰ পৰা সাৰি যাব নোৱাৰিলে কিন্তু সেই অপৰাধী। কেনেকৈ সম্ভৱ এই সকলোবিলাক কাম, আহক চাওঁ আমাৰ আনটো ডেমত। এয়া হৈছে আৰ্মি ডগ।
অপরাধীয়ে আর্মির চকুত ধুলি দিব পারে পেট্রোলিংৰ সময়ত ডিউটিৰ সময়ত কিন্তু কুকুৰৰ চকুত ধুলি দিব নোৱাৰে আৰু তেনে ধৰণে আর্মি ডগে এনে ধৰণে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে দুজনকৈ অপরাধীক আমাৰ চকুৰ সন্মুখত আপোনালোকে দেখা পালে আৰু এয়াই হৈছে আর্মি ডগ গতিকে পুনৰবাৰ আর্মি ডগলৈ সেলুট বিভিন্ন সময়ত আর্মি ডগে বিভিন্ন সময়ত বিভিন্ন সহায় করে আর্মি অথবা পাবলিকক যেধরনের ভিআইপি ভিভিআইপির সৈতে তেওঁলোক যায় তেনে সময়তো হেল্প করে আনকি আর্মির দৈনন্দিন যেটু রুটিন থাকে তাতো আর্মি ডগে যথেষ্ট ধরনের সহায় করে মানে জানিব বিচাৰিছো আপনি জানা চাতে কি আরোপি মে তো ডগস কা রোল কিয়া হতা হয় আর কেসে হেল্প করতে হয় আর্মি আরোপি মে ডগ কা বহুত মহত্বপূর্ণ রোল হ্যাঁ कोई भी वीआईपीज या कॉन्वॉय को निकालने के लिए पास करने के लिए सबसे पहले हम आरोपी की कार्रवाई करते हैं यानी रोड को ओपनिंग करते हैं जी ओपनिंग करने का मतलब है कि रोड में कहीं पे माइंस या एक्सप्लोजिव या आईडी ना लगाओ जी इसमें हमारा डॉग क्या है उस चीज़ को सूंघ कर एक्सप्लोजिव को सूंघ कर वो उसको इंडिकेशन देता है जी और इंडिकेशन देने के बाद जो इंजीनियर्स का वर्क है उसको एक्सप्लोजिव को डिफ्यूज करना यस तो वो फिर डिफ्यूज कर देते हैं इनमें क्या है हम कॉन्वॉय को या जो वीआईपी हमारे जा रहे हैं रोड से उनको बचाने में महत्वपूर्ण सहायता करता है धन्यवाद আৰু এইখিনিতে ক'বই লাগিব যে আৰ্মি ডগে ভি আই পি ভি ভি আই পিৰ প্ৰাণ ৰক্ষা কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে গতিকে সেইসকল আৰ্মি ডগক আমাৰ ফালৰ পৰা পুনৰবাৰ চেলুট ইউনিটত থকা প্ৰশিক্ষণপ্ৰাপ্ত প্ৰতিটো কুকুৰৰ সৈতে হেণ্ডলাৰৰ নিস্বাৰ্থ সম্পৰ্ক গঢ় লৈ উঠে প্ৰতিদিনে কুকুৰবোৰক পৰিচৰ্যা কৰা খাদ্য গ্ৰহণ কৰোৱা আদি বিভিন্ন কামৰ সময়তে হেণ্ডলাৰৰ সৈতে কুকুৰবোৰৰ এই অটুট সম্পৰ্ক গঢ় লৈ উঠে অভিযান তথা কামৰ সময়ত হেণ্ডলাৰ আৰু সামৰিক কুকুৰৰ মাজত এই সম্পৰ্ক পৰিলক্ষিত হয় কুকুৰ আৰু গৰাকীৰ মাজৰ সম্পৰ্কৰ নাম হৈছে বিশ্বাস আৰু কুকুৰে গৰাকীক যথেষ্ট বিশ্বাস কৰে আৰু তাতেই আকৌ আৰ্মি আৰু আৰ্মি ডগৰ কথা ক'বলৈ বিচাৰিছোঁ মই এয়া হৈছে আৰ্মি ডগ আৰু এয়া হৈছে আৰ্মি আৰু তেওঁলোকৰ মাজৰ যি সম্পৰ্কৰ যিটো এনাজৰী সেই এনাজৰীৰ বিষয়ে মই কথা পাতিব বিচাৰিছোঁ মোৰ লগত আছে এগৰাকী জোৱান আপছে জানা চাহে কি ডগ অৰ আৰ্মিকা যো বণ্ডিং কেছা হতা আপোনালোক আমাৰ যো বণ্ডিং হে ইনকে সাথ যো আদমী দিনচৰ্যা মে ৰহতে হে ৰুটিন ৱাইজ মৰ্নিং সে ইভিনিং তক ইনকা যো প্ৰোগ্ৰাম হে সুবহ মৰ্নিং মে হম 5:30 বজে ডগ কো কেনেল সে আউট কৰতে হে सबसे पहले डॉग को घुमाते हैं नॉर्मल उसके बाद इसका टेम्परेचर लिया जाता है टेम्परेचर लेने के बाद इसका पल्स रिस्पिरेशन चेक किया जाता है चेक करने के बाद अगर डॉग में कोई टेम्परेचर किसी का कम या ज़्यादा होता है तो उसको हम जो है पीटी में नहीं ले जाते और बाकी जो डॉग है उसको हम रूटीन वाइज जैसे डेली उसको पीटी में ले जाते हैं फिजिकल ट्रेनिंग में पीटी हमारा जो है 4-5 किलोमीटर का रन होता है रन में हम डॉग को कंप्लीट अपने साथ ही रन कराते हैं आपके साथ उसका भी मॉर्निंग वॉक हाँ मॉर्निंग वॉक होता है इसका डेली का रूटीन है ये 4-5 किलोमीटर हम रन कराते हैं ओके रन कराने के बाद उसके बाद आने के बाद हम इसके साथ फिर
यहाँ आके बेसिक ओबीडेंस करवाते हैं। बेसिक ओबीडेंस में उठक बैठक सिट डाउन ले डाउन जो भी रूटीन वाइज जो चलता है उसके साथ हम डेली का काम कराते हैं। उसके बाद बेसिक ओबीडेंस होने के बाद हम इसका जंप जो रूटीन वाइज है जंप कराते हैं। जो ऑब्स्टिकल है, हाँ ऑब्स्टिकल है वो कंप्लीट होता है ताकि जो डॉग है दिनचर्या में उसकी जो बॉडी हेल्थ है वो बहुत बढ़िया और अच्छी रहे। जी हाँ जी। और उसके बाद इसका डेली खाना क्या देते हैं? इसका सर डेली का जो रूटीन है अभी उसमें सॉरी मैं आपको बताना चाहता हूँ कि उसके बाद इसका जो टाइमिंग है एक घंटे का पीटी प्रोग्राम होता है। पीटी प्रोग्राम के बाद हम इसका जो खाने का उसके बाद ग्रूमिंग इसका स्टार्ट हो जाता है। 30 मिनट का इसका ग्रूमिंग का टाइम है। 30 मिनट हम इसको सबसे पहले डॉग को चेक करते हैं, इसका कहीं बाल कहीं हर चीज़ की बॉडी चेक किया जाता है। उसके बाद 30 मिनट का जो ग्रूमिंग करने के बाद इसका फिर फीडिंग स्टार्ट किया जाता है। फीडिंग में जो है इसका मीट है, अंडा है, चावल है, उसके बाद हरी सब्जी है। ये जो रूटीन वाइज हम डेली है, डेली का रूटीन में जो जैसे 680 ग्राम इसका पर डे मीट है और इसका मिल्क है, उसके बाद 2 अंडा है पर डे। ये रूटीन वाइज जो है हम डेली कंटिन्यू खिलाते हैं इसको। जी। और इन लोग का नहाना हाँ वो महीने में एक बार ही होता है? नहीं, इसका जो जैसे इसके जो डॉक्टर हैं वो जैसे सजेशन हमारे करते हैं जरूरत के मुताबिक इसको जैसे है उसको नलाया जाता है। थैंक यू सो मच, थैंक यू सो मच। और एया होइसिल डॉग आर्मी डॉग और आर्मी जी बंडिंग जी सम्पर्क सम्पर्क विषय आम किसु कथा जनार चेस्टा करलो और बहु कथा जानिबले बाकी आछे मोर सैते आपनके चाइ थाकिबो आर्मी डॉगर विषय बहु नजना कथा चाइ थाकिबो मोर सैते एखन टेक उभति आहिम एटा चमु बिरतिर पिछत।